স্বাধীনতা দিবস উপলক্ষে ধুবুৰীত আৰক্ষীৰ শোভাযাত্ৰা। দেশৰ 73তম স্বাধীনতা দিৱস উদযাপন উপলক্ষে ধুবুৰীত আৰক্ষীৰ ব্যাপক উৎসাহ উদ্দীপনা। ধুবুৰীৰ পাণবাৰীত থকা অসম আৰক্ষীৰ 20 IR বেটেলিয়নে আজি বিশাল শোভাযাত্ৰা উলিয়ায়। দিনৰ 5:30 বজাত বেটেলিয়ন কেম্পাছৰ পৰা 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে শোভাযাত্ৰা কৰি নিউ পাণবাৰী হৈ পুনৰ বেটেলিয়ন কেম্পলৈ যাত্ৰা কৰে। আজি এই শোভাযাত্ৰাৰ নেতৃত্ব দিয়ে বেটেলিয়নৰ অধিনায়ক দম বৰুধৰ হাজৰিকাই। স্বাধীনতা দিৱস সম্পৰ্কে জনগণৰ মাজত সজাগতা সৃষ্টিৰ উদ্দেশ্যে এই শোভাযাত্ৰা উলিয়ায় আৰক্ষীয়ে। গৌৰীপুৰৰ পৰা আজিজুৰ ৰহমানৰ ৰিপৰ্ট, News 30 অসম।